নমস্কার মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আকৌ পুনৰবাৰ আপোনালোকক সকলোকে বিহুৰ শুভেচ্ছা জাছিলোঁ এতিয়া মানে মই বিহু মাৰিবলৈ ওলাইছোঁ বিহু মাৰা আজি তিনিদিন হ'ব আৰু বিহু মাৰিবলৈ ওলাইছোঁ যিহেতু মানে বিহু মাৰিব নোযোৱাৰ আগতে মানে আমাৰ গাঁৱতে আৰু গাঁও নহয় আৰু অলপ গাঁৱৰ পৰা অলপ দূৰ আমাৰ গাঁৱৰ পৰা অলপ দূৰ মানে তালৈকে দদগাং আছে মানে আমাৰ মিচিং মানুহৰ দদগাং মানে তালৈকে যাবলৈ ওলাইছোঁ তাত গৈ পিনি নগ'লেওতো বেয়া পাব দদগাং ঘৰত হয়নে নহয় সেইটোৰ কাৰণে মানে দদগাং ঘৰত প্ৰথমতে গৈ লওঁ গৈ দেখাটো দি লওঁ দি মেলি তাৰপিছত বিহু মাৰিবলৈ গুচি যাওঁ আৰু দেৰি হ'লেও মানে চবটোকে চবৰ তাতে মানে যাব লাগিব এতিয়া মই বিহু মাৰিছোঁ বুলি দহা ঘৰলৈ নগ'লেও বেয়া পাব আকৌ দহা ঘৰলৈ গৈছোঁ বুলি বিহুটো এৰিলেও নহ'ব সেইটো কাৰণে দুইফালে মানে মেইনটেইন কৰিম আৰু এতিয়া তালৈকে যাবলৈ ওলাই এয়া হ'ল চাইমত দুই টোপোলা মোনাখনতে ধুনীয়াকৈ ভৰাই লৈ যাওঁ আৰু ৰিক্সা চিক্সা পাম নে নাপাম জানো ৰিক্সা এখন পালে ৰিক্সাতে গুচি যাম নাপালে আৰু হাতেৰে দাঙি পিনি লৈ যাওঁ আৰু এই দুপোল যিহেতু মানে আমাৰ এনেকৈ দহা দদগাঁৱলৈ গ'লে মানে চাইমত লাগে আৰু দুই টোপোলামান যোনে যি পাৰে আৰু নিদিলেও একো নাই থাকিলে দিলে ভাল আৰু সেইটো কাৰণে ঘৰতে বনাই থোৱা আছিলে বুলি মই দুই টোপোলা লৈ গৈছোঁ আৰু এইফালে মোনাখনো কিমান ডাঙৰ মোনা এটা পালোঁ সৰু মোনা নাই এই ডাঙৰ মোনাটোকে লৈ গৈ থাকোঁ আৰু আৰু এতিয়া বহুত দেৰি হৈ গ'ল আমাৰ মানে বোৱাৰী পাৰ্টিকেইটাই 11টা 12টামান বজাৰ পৰাই বিহু মাৰে আৰু এতিয়া মানে মোৰ ওলাওঁতে 1:30 বাজিয়ে গ'ল আৰু আকৌ সকাম ঘৰলৈ গৈ তালৈ যাওঁ মানে 2:30মান বাজিয়ে যাব হ'লেও যিয়ে নহওক আৰু দেখা দিওঁগৈ আৰু কৰিলোঁ আৰু সিটো কিবাকিবি কৰোঁতে আৰু দেৰিয়ে হৈ গ'ল তাৰপিছত জিম যোৱাও হোৱা নাই এইকেইদিন বিহু বুলি জিমো বন্ধ হৈ আছে এনেকুৱা আৰু বিহুৰ ব্যস্তত মানে আজৰিয়ে পোৱা নাই আৰু আজিৰ পৰা আকৌ মিস্ত্ৰীকেইটাও কাম কৰিব আহিছে তাকো পানী দিয়া চাহ দিয়া চোৱা চিতা কৰা মানুহ লাগে আৰু হয় এতিয়া দহা ঘৰলৈ ওলাইছোঁ আৰু তাত গৈ পাই ভিডিঅ' কৰিব পাৰিম নোৱাৰিম ক'ব নোৱাৰোঁ তথাপিও আৰু আজি আমাৰ বিহু মাৰাটো অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰি কৰিম বাৰু পাৰিলে এইফালে আমাৰ খুৰী আৰু মই ছাতি খুৰী আৰু মই দহা খাবলৈ ওলাইছোঁ আৰু এতিয়া হাই কোৱা কওক খুৰী হাঁহিছে গৈ আছোঁ আৰু এতিয়া যিমান পাৰোঁ ইমান দূৰলৈকে ৰিক্সা পাম নাই খোজকাঢ়ি যাওঁ আৰু ইমান ধুনীয়া ধুনীয়া কিউট কিউট দুজনী ভণ্টি দুজনীক লগ পালোঁ ইমান ধুনীয়া এতিয়া যাবলৈ ওলাইছোঁগৈ আৰু যাওঁগৈ ন ভালকৈ যাব অঁ দহা ঘৰৰ পৰা ফেপাই খোকাই খোজকাঢ়ি আহি গ'লোঁ এতিয়া মানে আমাৰ ৰাইজে বিহু মাৰি আছে এইজনী আমাৰ পৰিয়ালৰে ভণ্টি ইহঁতৰ ঘৰলৈ বিহু মাৰিব আহিব এইটো ঢোলৰ মাত শুনিছে নহয় সেইটো কাৰণে তালৈ নেযাওঁ আৰু এইখিনিতে এই চকী টকী পাৰি থৈছে এইখিনিতে বহি জিৰাই লওঁ আৰু লগ পালোঁগৈ আৰু বিহু পাৰ্টিটোক দূৰৰ মানুহ ইফালে গাঁৱৰ সমাজৰ লগত আছোঁ কিন্তু গাঁওখনত নাই যে বহুত দূৰ আমাৰ জেগাটো আহোঁতে একদম 12 বাজি যায় তাতে অকলে লগৰীয়া চগৰীয়াও নাই আৰু ৰিক্সাত আহিলে অলপ ভাল হ'লেহেঁতেন বা গাড়ীত আহিব পৰা হ'লে ল'ৰা ছোৱালীকেইটাও নাই আমনি কৰিব টান পালোঁ সেই 3:00 বাজি গ'ল এতিয়া ইমান দেৰি হৈছে মানে তথাপি লগ পালোঁগৈ আৰু আজিৰ বিহু মাৰা আপোনালোকক অকণমান দেখাম দেই চাব আজি বিহু মাৰি মাৰি ভাগৰ লাগি গৈছে আৰু উপায় নাই আৰু এৰাত নাই মোৰ এইটো বজোৱাৰ ফাল ভালকে নাচ মোৰ এই তাল বজোৱা ভাল তাল কৰিলে কি কয় কি কয় এইটো তাল কৰিলে কি কয় এইটো মোৰ বজোৱাচোন আজিৰ কাৰণে ইয়াতে বিহু মৰা শেষ সেইটোৰ কাৰণে ৰাইজে জিৰাই মেলি আপং পানী খাই আছে আৰু হয় নহয় বাইদেউ পিছফালেও দুজনমান আছে
এতিয়া বিহু মারা হেক আর এতিয়া বহুত ভাগরো লাগিছে লাহে লাহে ঘরলে উলাইছো কি আর এই মুছো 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 খাইছে আর না মজাকে এতিয়া বাই বাই টাটা হেক আর খালি খালি টাটা বাই বাই বইল করে দিছিল শুকান মাছ চাটনি বনাব বলে বিহু মারি আহি দেখিছো একটা পুরা খুয়া বুয়া রেডি করে আছে খাই খাই একদম পুরা পেট ভরি আহিছে রে বটল খাই খাই আমার নিশা ধরি লগতে আর গরম এই ছাতি খন লই লই এনেকা এনেকা নাচি নাচি আর কি আর অবস্থা বে আর ছাতি তো ডাঙি ডাঙি নাচি নাচি হাত খনও বিখাই গল আর আর খুব গরম লাগি আহিছে রে অবস্থা বেয়া রে তহতরে ভাল আর ঘর থাকি ইফালে আমার নাতিকেটা কি করেছে নো চাই লংসুন দেহা মাম খুয়া দে দেহা দেহা বাবা দিয়াসুন বাবাই উম্মা দিয়াসুন উম্মা আমা সদাই চাব দে আপনালোকে বলি কোয়াসুন আমার ভিডিও চাব দে আপনালোকে আমার মাম খুয়া ভিডিওটো কোয়াসুন মাম খুয়া অকলোকে বেয়া বলি কব নহয় দেহা অকলি যা মাম খুয়াসুন মাম খুয়া এই বেয়া লৰা কব নহয় বেয়া লৰা কব মাম নাখালে দেই মাকে ইমান ধুনীয়াকে খিচিৰি বনাই দিলে ঘৰৰে লোকেল কণী আছিলে বইল কৰি দিলে নেখায় মানে ইমান খাবলৈ সিহঁতক ফুচলাবলগীয়া হয় অসুবিধা সঁচাকে খোৱা বেটা খোৱা এই বেমাৰী দুটাটো খালেহে ভাল হব ইমান ৰাতি 7টা বজাত মানে বিষয় গৈ পিনি আগবঢ়াই লৈ আহিছে ৰাতি 7টা বাজি গ'ল আৰু এতিয়া মানে বহুত ভাগৰো লাগিছে আৰু এতিয়া আজিলৈ ভিডিঅ'টো ইমানতে হেক কৰিম বুলি ভাবিছোঁ আপোনালোকৰ যদি আমাৰ ভিডিঅ' চাই ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই।